নিবনুৱা যুৱক যুৱতীসকলৰ বাবে অত্যন্ত সুখবৰ চৰকাৰে আগবঢ়াইছে পঞ্চাছ হাজাৰ টকাৰ সাহায্য কিদৰে লাভ কৰিব এই সহায় অতি সহজে আবেদন কৰিব পাৰিব ইয়াৰ সবিশেষ পদ্ধতি এই ভিডিঅ'টোৰ জৰিয়তে উপস্থাপন কৰা হৈছে ইয়াৰ সকলোবোৰ কুইক লিংক আপোনালোকে ইয়াৰ ডেছক্ৰিপশ্যনত পাব সবিশেষ জানিবৰ বাবে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব অলপো স্কিপ নকৰিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰিব যাতে সকলো এই খবৰ লাভ কৰিব পাৰে প্ৰিয় বন্ধু বান্ধৱীসকল আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিত বৰাই স্বাগতম জনাইছোঁ প্ৰিয় বন্ধু বান্ধৱীসকল নিবনুৱা যুৱক যুৱতীসকলৰ বাবে আহিছে আশাৰ খবৰ স্নাতক ডিগ্ৰীধাৰী এছ টি পি আৰু অ' বি চি শ্ৰেণীৰ যুৱক যুৱতীসকললৈ ৰাজ্য চৰকাৰে দিব পঞ্চাছ হাজাৰ টকাকৈ ফৰ্ম ডাউনলোড কৰিবলৈ আপোনালোকে ডেছক্ৰিপশ্যনত লিংক পাব প্ৰথমে ইয়াৰ বিস্তৃত বিৱৰণ এবাৰ চাই লওক কিদৰে আবেদন কৰিব কি কি ডকুমেণ্টছ লাগিব সবিশেষ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ প্ৰথমৰ পৰা শেষলৈ চাই যাব স্কিপ নকৰাকৈ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে ৰাজ্য চৰকাৰৰ বিশেষ আঁচনি পঞ্চাছ হাজাৰ টকাকৈ আৰ্থিক সাহায্য প্ৰদান কৰিব নিবনুৱা যুৱক যুৱতীক নিবনুৱাসকলক কৰ্ম উদ্যমী কৰি তোলাৰ মানসেৰে এই আঁচনি ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে এছ ডি পি আৰু অ' বি চি শ্ৰেণীৰ যুৱক যুৱতীসকলৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে ইয়াৰ আবেদনৰ অন্তিম তাৰিখ হৈছে দহ ডিচেম্বৰ আপোনালোকে অতি শীঘ্ৰেই ইয়াৰ বাবে আবেদন কৰি ৰাখক এই আৰ্থিক অনুদানৰ বাবে অনলাইন বা অফলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব নিবনুৱা যুৱক যুৱতীসকলে কি কি ডকুমেণ্টছ লাগিব আহক এবাৰ চাই লওঁ আবেদনৰ বাবে থাকিব লাগিব ভোটাৰ কাৰ্ড পান কাৰ্ড বা আধাৰ কাৰ্ড লগতে ধনৰ সঠিক ব্যৱহাৰৰ বিস্তীৰ্ণ প্ৰমাণ পত্ৰ আপুনি দিব লাগিব বিস্তীৰ্ণ এক প্ৰস্তাৱ আপুনি প্ৰস্তুত কৰি দিব লাগিব লগতে আবেদনৰ বাবে আপোনাৰ যিকোনো হ'লেই হ'ব ভোটাৰ কাৰ্ড পান কাৰ্ড বা আধাৰ কাৰ্ড তদুপৰি জাতিগত প্ৰমাণ পত্ৰ অৰ্থাৎ কাষ্ট চাৰ্টিফিকেট লাগিব নিয়োগ বি নিয়োগ বিভাগৰ যি প্ৰমাণ পত্ৰ আছে সেয়া লাগিব লগতে পৰিয়ালৰ ইনকাম চাৰ্টিফিকেট লাগিব উচ্চতৰ মাধ্যমিক আৰু স্নাতক ৰুটিনৰ প্ৰমাণ পত্ৰৰো প্ৰয়োজন হ'ব তদুপৰি উল্লেখযোগ্য যে বেংকৰ পাছবুক লাগিব আৰু একপি পাছপ'ৰ্ট ফটোৰ প্ৰয়োজন হ'ব আবেদনকাৰী স্নাতক ডিগ্ৰীধাৰী হোৱাৰ লগতে বয়স হ'ব লাগিব পঁচিছৰ পৰা পঞ্চল্লিছ বছৰ আৰু পৰিয়ালৰ বাৰ্ষিক আই দুই লাখতকৈ কম হ'ব লাগিব আৰু ইয়াৰ বাবে যিটো লিংক দেখা গৈছে আপুনি তেনেধৰণে মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰত টাইপ কৰিলে ইয়াৰ সবিশেষ জানিব পাৰিব আৰু আবেদনো কৰিব পাৰিব আৰু যদিহে আপুনি অফলাইনৰ জৰিয়তে আবেদন কৰে তেন্তে ফৰ্ম ক'ড জমা দিব লাগিব ইয়াত উল্লেখ কৰা হৈছে যে ভৈয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ কল্যাণ সঞ্চালকালয় ৰুক্মিনীনগৰ গুৱাহাটী ছয় এই ঠিকনাত আপোনালোকে জমা দিব লাগিব আৰু যদিহে অফ অফলাইনৰ জৰিয়তে কৰে ইয়াৰ লিংকো আমি ডেছক্ৰিপশ্যনত দিম অফলাইনৰ ফৰ্ম আপুনি ডাউনলোড কৰি ফিল আপ কৰি আপুনি অফিচত জমা দিব লাগিব নাইবা অনলাইনৰ জৰিয়তে যদি কয় তেন্তেও আপোনাৰ সুবিধা হ'ব আপুনি অনলাইনতে গোটেই কামখিনি কৰিব পাৰিব প্ৰিয় বন্ধু বান্ধৱীসকল এইবাৰ আমি ইয়াৰ এপ্লিকেশ্যন ফৰ্মখনৰ বিষয়ে কিছু কথা জনাব বিচাৰিছোঁ আহক এই ফৰ্মখন এবাৰ চাই লওঁ এইখন হৈছে ইয়াৰ এপ্লিকেশ্যন ফৰ্ম ইয়াত উল্লেখ কৰা হৈছে যে এপ্লিকেশ্যন ফৰ ফাইনেন্সিয়েল এচিষ্টেঞ্চ টু গ্ৰেজুৱেট আন এমপ্লয়িড এছ ডি পি অ' বি চি ইটছ ইয়াত দেখিবলৈ পাইছে ইয়াত ফাইনেন্সিয়েল সহায় কৰিব আপোনাক আৰু ইয়াৰ বাবে আপোনাৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব প্ৰথমতে নেম অফ এপ্লিকান ইন ব্লক লেটাৰছ তাৰপিছত কেটেগৰী এছ টি পি অ' বি চি আপুনি ইয়াৰ চিলেকশ্যন কৰিব তাৰপিছত ফাদাৰ্ছ নেম বা গাৰ্জেনছ তাৰপিছতে আপোনাৰ এই তথ্যসমূহ দিব ডেট অফ বাৰ্থ এড্ৰেছ অফ কমিউনিকেশ্যন মোবাইল নাম্বাৰ প্ৰুফ অফ আইডেণ্টি ইয়াত আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ভোটাৰ আই ডি পান কাৰ্ড ড্ৰাইভিং লাইচেন্স বা আধাৰ কাৰ্ড যিকোনো এটা কপিৰ প্ৰয়োজন হ'ব লগতে নেম অফ প্ৰপ'জেল স্কিম অৰ হুইজ দ্য এমাউণ্ট ইজ ৰিকুৱাৰ্ড আপোনাৰ যি এমাউণ্টটো ক'ত খৰচ কৰিব তাৰ এক প্ৰস্তাৱ আপুনি প্ৰেৰণ কৰিব লাগিব লগতে বেংক একাউণ্ট নাম্বাৰ নেম অফ বেংক আই এ ভি এছ চি ব্ৰাঞ্চ আপোনাৰ বেংকৰ যিখিনি ডিটেইলছ আছে ইয়াত দিব লাগিব তাৰপিছতে ইয়াত উল্লেখ ইয়াত সুধিছে যে ডু ইউ হেভ এনি এক্সপেৰিয়েঞ্চ অব ৱৰ্কিং আউটচাইড দ্য ষ্টেট আপুনি ৰাজ্যৰ বাহিৰত কাম কৰাৰ অভিজ্ঞতা আছে নেকি যদি আছে য়েছ কৰিব আৰু লগতে তাৰ এটা কপিও আপুনি লগত দিব লগতে হায়াৰ এডুকেশ্যনেল লেভেল এটেইন অৰ্থাৎ আপোনাৰ উচ্চ শিক্ষাৰ কোৱালিফিকেশ্যনৰ বিষয়ে আপুনি ইয়াত উল্লেখ কৰিব লগতে তলত আপোনাৰ চিগনেচাৰ কৰিব কৰি পেলাই এই ফৰ্মখন আপোনাৰ ডকুমেণ্টছৰ সৈতে আপুনি ছাবমিট কৰিব লাগিব প্ৰিয় বন্ধু বান্ধৱীসকল এয়া আছিল আজিৰ ভিডিঅ'টোত আশা ৰাখিছোঁ ভাল লাগিল যদি ভাল লাগিল লাইক কৰিব আৰু যদি সেই প্ৰথমবাৰলৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব কাৰণ আমি ভিডিঅ'ৰ মাধ্যমেৰে শিক্ষামূলক বা বাতৰি জব আপডেট শিক্ষাসমল আদিবোৰ আপোনালোকৰ বাবে আনি থাকোঁ সেয়েহে চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ বাবে পুনৰবাৰ অনুৰোধ কৰিছোঁ শেষলৈকে চোৱাৰ বাবে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় অসম